আসছে ভেবে তার গালি দিয়েছে কি বা করেছে, মুখ চোখ কলা হয়ে আইসে হয় মোর বাসা তো। হত্যা আত্মহত্যা একোৱেই নহয়, দুৰ্ঘটনাতহে মৃত্যু হৈছিল এছ আই জোনমণি ৰাভাৰ। অৱশেষত প্ৰায় আঠ মাহ জোৰা শ্বাসৰুদ্ধকৰ পৰিস্থিতিৰ সৃষ্টিয়ে কৰা চি বি আইৰ তদন্তৰ প্ৰতিবেদনত এয়াই ওলাল। জোনমণি ৰাভাৰ মৃত্যুৰ কাৰণ দুৰ্ঘটনা বুলিয়েই প্ৰতিবেদনত ওলাল, যদিও এই গোচৰতকৈ চি বি আইয়ে অধিক গুৰুত্ব দিলে নকল সোণৰ চুৰি জালনোট চক্ৰৰে আৰক্ষী জড়িত হোৱাৰ প্ৰসংগটো। কিন্তু জোনমণি ৰাভাৰ হত্যাৰ লগত নগাঁৱৰ পূৰ্বৰ এছ পি লীনা দলে, অতিৰিক্ত আৰক্ষী অধীক্ষক ৰূপজ্যোতি কলিতা, পৰিদৰ্শক মনোজ ৰাজবংশী, উপ পৰিদৰ্শক আভাজ্যোতি ৰাভাৰ নাম যি হত্যাৰ লগত সাঙুৰ খাইছিল যদিও তেওঁলোকক দোষমুক্ত বুলিয়েই প্ৰতিবেদনত উল্লেখ কৰা বুলি সৰ্বত্ৰে এতিয়া চৰ্চা চলিছে। নিশ্চয়কৈ অথদিনে জোনমণি ৰাভাৰ ন্যায়ৰ হকে মাত মাতি থকাসকলৰ যেন আশাত চেঁচা পানী ঢালিলে চি বি আইয়ে। নগাঁও সত্ৰ ন্যায়াধীশ আদালতত দাখিল কৰা তদন্তৰ প্ৰতিবেদনে আশাত চেঁচা পানী ঢালিলে ন্যায় বিচাৰকসকলৰ। জোনমণি ৰাভাৰ মৃত্যুৰ দিনটোলৈ এবাৰ উভতি যাওঁ আহকচোন। নালিয়া নামৰ যে এটা চৰিত্ৰৰ নাটকীয়ভাৱে আৱিৰ্ভাৱ হৈছিল, পাছত নালিয়াক চি আই ডিয়ে নিজৰ জিম্মাটো ল'লে। নালিয়াক মানসিকভাৱে বিকাৰগ্ৰস্ত আখ্যাও দিলে একাংশই। জোনমণি ৰাভাৰ মৃত্যুৰ বৰ্ণনা দিয়া নালিয়া এতিয়া ক'ত, ক'ত হৰলুকি নালিয়া? দুৰ্ঘটনা সংঘটিত কৰা কণ্টেইনাৰখনৰ চালক সুমিত কুমাৰৰ কথা চি বি আইৰ প্ৰতিবেদনত স্থান পালেনে? এইজন সুমিত কুমাৰেই নাটকীয়ভাৱে জখলাবন্ধা থানাত আত্মসমৰ্পণ কৰা নাছিলনে? কিন্তু একেই নাটকীয়ভাৱে সুমিত কুমাৰে গ্ৰেপ্তাৰৰ পাছত তিনিদিন জেইলত থাকি মুকলি হৈ উত্তৰ প্ৰদেশ পালেগৈ। ক'ত হেৰাল হাছিনা বেগম নামৰ মহিলাগৰাকী? নগাঁও সদৰ থানাৰ আৰক্ষীৰ বাহন চালক অনিল ভূঞাৰ কল ৰেকৰ্ডিং এটা যে ভাইৰেল হৈছিল, তাৰ কি সঠিক তদন্ত হ'ল, সেয়া ৰাজহুৱা হ'বনে নে এইবোৰ সাঁথৰ হৈয়েই থাকি যাব? বহুতে জোনমণি ৰাভাক পৰিকল্পিতভাৱে হত্যা কৰা বুলি সন্দেহ কৰি তেওঁৰ ন্যায় বিচাৰি প্ৰতিবাদ কৰিছিল। কিন্তু চি বি আইয়ে দাখিল কৰা চূড়ান্ত প্ৰতিবেদনতনো কি আছে, সেয়া মই প্ৰথমতে আপোনালোকক ক'বলৈ ওলাইছোঁ। বাতৰি 24ত প্ৰকাশিত এটা খবৰ অনুসৰি জোনমণি ৰাভাৰ মৃত্যুৰ নিশা তেওঁক নগাঁৱৰ পূৰ্বৰ আৰক্ষী অধীক্ষক লীনা দলেই তেওঁৰ কাৰ্যালয়লৈ মাতি নিছিল। চি বি আইৰ তদন্তত সেই কথা সত্য প্ৰমাণিত হৈছে। এছ পি লীনা দলেৰ কাৰ্যালয়ত একে সময়তে নগাঁও সদৰ থানাৰ ভাৰপ্ৰাপ্ত আৰক্ষী বিষয়া তথা পৰিদৰ্শক মনোজ ৰাজবংশী আৰু হয়বৰগাঁও আৰক্ষী চকীৰ ভাৰপ্ৰাপ্ত বিষয়া আভাজ্যোতি ৰাভাকো মাতি আনিছিল লীনা দলেই। তাৰ কিছুদিন পূৰ্বে নিশা লখিমপুৰত জোনমণি ৰাভাই নগাঁৱৰ পৰা গৈ নকল সোণ ব্যৱসায়ীৰ বিৰুদ্ধে অভিযান চলাইছিল বুলি প্ৰতিবেদনত প্ৰকাশ পাইছে, যি কথা এছ পি লীনা দলেই অৱগত নাছিল। সেয়েহে হেনো জোনমণি ৰাভাক সেইদিনা ৰাতি মাতি আনিছিল এছ পি লীনা দলেই। চি বি আইৰ প্ৰতিবেদনত উল্লেখ থকা অনুসৰি এই ঘটনাৰ বাবে জোনমণি ৰাভাৰ বিৰুদ্ধে লখিমপুৰত গোচৰ ৰুজু হৈছিল। লগতে জোনমণি ৰাভাক তাৎক্ষণিকভাৱে ৰিজাৰ্ভ ক্লজ কৰি গ্ৰেপ্তাৰ কৰিবলৈ আৰক্ষীৰ শীৰ্ষ মহলৰ পৰা নিৰ্দেশ হেনো জাৰি কৰা হৈছিল, যাৰ বাবে লীনা দলেই সেই নিশা তেওঁৰ কাৰ্যালয়ৰ ভিতৰত জোনমণি ৰাভাক কঠোৰভাৱে ককৰ্থনা কৰিছিল। লখিমপুৰত ৰুজু হোৱা গোচৰটো মতে জোনমণি ৰাভাই নূৰ মহম্মদ কালিয়া, আজিমুদ্দিন, মুস্তাক আহমেদ, মুখতাৰ হুছেইন, আতাবুৰ ৰহমান, নজৰুল ইছলাম আৰু ৰিয়াজুল ইছলামৰ সৈতে উপস্থিত হৈছিল আমিনা খাতুনৰ ঘৰত। তাৰ পাছত আমিনা খাতুনৰ পুত্ৰ আজগৰ আলীক প্ৰহাৰ কৰি নিজৰ লগত লৈ গৈছিল জোনমণিয়ে। আজগৰ আলীৰ লগতে জোনমণি ৰাভা আৰু দলটোত থকা অন্য আৰক্ষীয়ে নগদ 80,000 টকা, ভোটাৰ আই ডি, পান কাৰ্ড আৰু আজগৰৰ পত্নীৰ সোণৰ অলংকাৰো কাঢ়ি নিয়াৰ অভিযোগ উত্থাপন কৰা হৈছিল এজাহাৰখনত। আনকি আজগৰ ভাতৃ আবু তালেবৰ ব্ৰিজা গাড়ীখনো জোনমণি ৰাভাৰ দলটোৱে লৈ যোৱা বুলি এজাহাৰত উল্লেখ আছিল। এইখিনিতে এটা কথা উল্লেখ কৰোঁ, জোনমণি ৰাভাৰ মৃত্যুৰ পাছত অতি ৰহস্যজনকভাৱে হাছিনা বেগম নামৰ মহিলাৰ আৱিৰ্ভাৱ হৈছিল,
যি এজাহত উল্লেখ থকা সকলো কথা নচ্ছেদ করে হাসিনাই দাবি করেছিল যে নকল সোণৰ অবৈধ ব্যবসায়ীর হাতত প্রাণ হেরালে জুনমণি ৰাভাই। দুর্ঘটনার পরিবর্তে পরিকল্পিত হত্যার বলি হওয়া বলে দাবি করলে মহিলাগুলো জুনমণি ৰাভাৰপৰাহে 6 লাখ টাকা দাবি করা বলে বিস্ফোরক অভিযোগ আছিল মহিলাগুলোর। আমার মন্তব্য আছে, আমি শুনাই লৈছো। দুষ্টচক্র নকল সোণ আর জালিনোটর ব্যবহার যেবিলাক করে থাকে সেইবিলাকর মোর মৃত্যুর বাবুকি আইছে। যেন ধরনের জুনমণি রাভা বাইদেউক মারি পেলাইছে, হেন ধরনের মোকো হিয়াতে বহুত দিনের টার্গেট করে আছে। আর জুনমণি রাভার দ্বারাই মই নকল সোণ ব্যাপারী আর জালিনোটর ব্যাপারীবিলাক ধরাই আছিল। জুনমণি রাভাক মানে তখনলোকর মানে এটা বাবুকি আহিছিলে, সেই কথাটো জুনমণি রাভা বাইদেউয়ে পরশি দিনা মোক ফোন কলত জনাইছিল। লক্ষিমপুরের এসপিক কেনেকে জানাম, লক্ষিমপুরের এসপি গৈ কিনি এইটো কামত সম্পূর্ণভাবে জড়িত হয়ে যায়। জুনমণি রাভা পয়সা লওয়াটো সঁচা নহয়, জুনমণি রাভাক ফসুয়া হয়েছে। জুনমণি রাভার পরে উল্টাই 6 লাখ টাকা না পয়সার আইসিএ এইটো হেৰি সঞ্জীব বৰায়ে ডিমান্ড কৰিছিল। এইগৰাকী হাসিনা বেগমে নিজকে বিগত 6-7 বছৰে নকল সোণৰ অবৈধ ব্যৱসায়ী কৰা অসাধু ব্যৱসায়ীৰ বিৰুদ্ধে মাত মাতি অহা বুলি দাবী কৰিছিল। এগৰাকী হাসিনা বেগমৰ সৈতে লখিমপুৰৰ পূৰ্বৰ অতিৰিক্ত আৰক্ষী অধীক্ষক ৰুণা নেওগৰ এটা ফোন ৰেকৰ্ডিং ভাইৰেল হোৱাৰ পাছতে ৰুণা নেওগক গাঁওৰক্ষী বাহিনীলৈ বদলি কৰাৰ কথা নিশ্চয়কৈ আপোনালোকৰ মনত আছে। কি আছিল সেই কল ৰেকৰ্ডিং, তাত কি কি কথোপকথন হৈছিল আমি শুনাই লৈছো আপোনালোকক। হাসিনা বেগম হয়নে? গৈ কালি কি কেনেকে ঘৰ পালাগে? ঘৰ পালোগে হয়। আচ্ছা শুনা, তুমি কালি বহুত দেরি ইয়াতে তোমার অফিসত কি হুলস্থুল করে আসলা নাকি? নাই নাই, মানে এই বস্তুটো মই কৈছিলো যে তাৰ পৰা যদি ওলাই দিব পাৰে এটা কপি ওলাই লৈ যাও বুলি কৈছিলো। মানে এইটা এইবিলাক কি হয় আকৌ, মানে এসপি সাহেবে শুনিলে বহুত খং কৰিব না? আৰু তোমাক কিবা বেলনে তোমাৰ নাৰায়ণপুৰ আৰু কিবা কেছত তোমাক অলৰেডি বিচাৰি আছে ন, ইয়াতে সি হুলস্থুল কৰি থকা কি মতলব হ'ল তোমাৰ? জেলতো যোৱা নাই জানো, মই জানো নাই, জেলতো যোৱা নাই। মই এটা কাম আপোনাক কৈছিলো যে সেইটো মানুহজনৰ ঘৰত থাকোতে যে গৈছিলো, এইটো বেলেগ কেছত সিহঁতে মিছামিছি সব ৰেকৰ্ড চালো মেম, এইটো মিছামিছি কিবা কিবি হেৰিত মানে মোক হেৰি কৰিছে, এইটো মোৰ ওপৰত কেছে নহয়, মইহে এজাহাৰকাৰী। এতিয়া তুমি এজাহাৰকাৰী হৈছা, কিবা কেছ দিছা, কিন্তু আগত তোমাৰ বেলেগ কেছত তোমাৰ ষ্টেটমেণ্ট মতে তোমাৰ নাম আছে, ঠিক আছে কেছত। আৰু ছেকেণ্ড কথা, কোনোবাই আমাৰ অফিচত মেমৰেণ্ডামো দিছে তোমাৰ এগেইনষ্টত, গতিকে তুমি ইয়াত আহি হুলস্থুল কৰি নাথাকিবা। যদি কিবা কাৰণত যদি তোমাক পুলিচে কোনোবা ঠাণ্ডা কোনোবা কেছত যদি বিচাৰি আছে, আমি তোমাক নধৰিলেও বেয়া দেখিব না? নাই হয় হয়, সেইটোতো হয়, কিন্তু মোক যদি মেম আপুনি এটা কথা শুনক, যদি মোৰ ওপৰত কোনো কেছ আছে, এতিয়া মোৰ লগত যে শ্বহীদৰ ৰেকৰ্ডিং আছে, মোক কৈছিলে সেইটো পাতি সিহঁতৰ লগত গৈ ৰিচিভ কৰি আনিবলৈ, পাছত মই পুলিচক মই পুলিচক খবৰ দিছোঁ। আপুনিতো সেইদিনা তাতে আছিলে নাৰায়ণপুৰ থানাত যে মই গৈছিলোঁ, নাজানো মই, এইটো ইমান সোমোৱা নাই কেতিয়াও, ঠিক আছে। তোমাক যদি বিচাৰি আছে তুমি ইয়ালে আহি ইয়াতে হুলস্থুল কৰি নথকাই ভাল হ'ব, কাৰণ পিছত পাব্লিকে এলিগেশ্যন দিব যে এই মানুহজনীও আছে, এই কোনোবা কোনোবা মানুহটো আছে ন, এছপি অফিচৰ মুখৰ আগত কেনেকে ঘূৰি থাকিব পাৰে, মানুহজনী যদি এৰেষ্টে হ'ব লাগে, মানুহজনী যদি কেছে আছে, আমি তেতিয়া নধৰিলে বেয়া নেদেখিব। সেইটো কাৰণে তোমাক মই ক'লো দেই। ঠিক আছে মেম, এনেকুৱা যদি কিছুমান মোৰ হাতত তথ্য আছে, মই নাৰায়ণপুৰ অচিত নিজে ফোন কৰি মানুহ ধৰাইছো, তাৰতো মোৰ যদি কেছ হয় তেতিয়া নাৰায়ণপুৰ অচিৰ ওপৰত কি হ'ব লাগে মই এইটো জনাম আৰু ওপৰত। মোৰ যদি কেছ আছে, মোক যদি বিচাৰি আছে, তুমি জেলত গৈছাতো আগতে, যোৱা নাই? জেলত যে গৈছো সেইটোতো মই একেবাৰে মানুহজনক নাপাই কিনি ঘৰৰ পৰা, মানুহজনৰ ঘৰত আছো তেতিয়া, মানুহজনক নাপাই কিনি মোক উঠাই লৈ গৈছিলে। তুমি কাৰোবাৰ লগত
যাক আই পি সি সেকশন থাকে, তুমি তার লগত আছো বলে তুমি কইছা মই বুঝি পাইছো, আছো নাছো সেটাইতো কথা। হয় মই যদি কোনোবা একটা ক্রাইম কোর্টে মই কাবার লগত আছো ময়ো সমানে আছো না। হয় হয় সেটো তো হয়। তুমি তুমি কাক বুঝাবলে আহিছা, তুমি কাবার এগেনস্টে কিবা যাবা, তুমি কি জানা থানাত কিবা কেস হয়ে আছে, তুমি কেসটো দেখিছা নেকি যে কোনে কি লিখিছে, কোনে কি কোনে কি কি স্টেটমেন্ট দিছে, তো তোমাক সুধি দিছে নেকি? নাই নাই দিয়া নাই, কিন্তু স্টেটমেন্ট তেতিয়াহলে তুমি তুমি নজনাকে তুমি কাবার এগেনস্টে উপৰ জাম কাক ভয় দেখাইছা? মই কিবা ভালকে শুনা, মই তোমাক ভালকে কিবা বুঝাইছো, মোক কবলগীয়াটো তোমাক কৈছো, বাকী তোমাৰ কথা ঠিক আছে, মই তোমাৰ লগত কথা পাতি থাকিবলৈ কোনো মোক দৰকাৰ নপৰে। মেম কালি যে মই এজাহাৰ এখন দিলো, এই এজাহাৰ এখনৰ মোৰ জেৰক্স কপি এটাতো নাপালো, এতিয়া ক'ত পাম বাৰু মেম এইটো? তুমি তুমি কাক দিছা এইটো মই কেনেকৈ জানিম? মইতো যিটো দিছা এইটো পঠাই দিছোঁ, ঠিক আছে, তোমাৰ মুখৰ আগতে মই পঠাই দিয়া নাই জানো। কিন্তু হাছিনা বেগমৰ এতিয়া কোনো খা খবৰেই দেখোন নোহোৱা হ'ল। এইখিনি পুনৰ এবাৰ মই উভতি আহিছোঁ কালি চি বি আইয়ে দাখিল কৰা চূড়ান্ত প্ৰতিবেদনটোলৈ। প্ৰতিবেদন অনুসৰি হেনো নিজৰ গ্ৰেপ্তাৰৰ কথা জোনমণি ৰাভাই নিশ্চিত হৈছিল, আনকি লখিমপুৰৰ পৰা তেওঁক নিবলৈ বা আটক কৰিবলৈ আৰক্ষীৰ এটা দল আহি থকা বুলিও তেওঁ জানিব পাৰিছিল। নিশা এছ পিৰ কাৰ্যালয়ৰ পৰা জোনমণি ৰাভা ওলাই আহিছিল তেওঁৰ যিখন এক্সপ্ৰেছ' বাহন মাৰুতি এক্সপ্ৰেছ' বাহন লৈ, লগতে মনোজ ৰাজবংশী আৰু আভাজ্যোতি ৰাভাও আছিল। তেওঁলোক সেইখিনি সেই সময়খিনি একেলগে থকাৰ কথা তেওঁলোকৰ মোবাইল ফোনৰ স্থিতি যিটো স্থিতি সেয়াই প্ৰমাণ কৰিছে বুলি চি বি আইৰ প্ৰতিবেদনত প্ৰকাশ পাইছে। কিন্তু ক'ত বা কোনখিনি ঠাইত তেওঁলোকৰ লগ এৰাই দি হ'ল পৰিদৰ্শক মনোজ ৰাজবংশী আৰু উপ পৰিদৰ্শক আভাজ্যোতি ৰাভাই ক'ত লগ এৰাই এৰি হ'ল সেই কথা কিন্তু উল্লেখ কৰাৰ কথা আমাৰ জ্ঞাত নহয়। ভাবকচোন, জোনমণি ৰাভাৰ মাৰুতি এক্সপ্ৰেছ' বাহনখনেৰে ষোল্ল মে'ৰ নিশা দপদপীয়া বৰষুণৰ মাজতে 90 কিলোমিটাৰ গতিবেগত নগাঁও সদৰ থানাৰ পৰা প্ৰায় 50 কিলোমিটাৰ দূৰত থকা সৰুভগীয়াত দুৰ্ঘটনাগ্ৰস্ত হ'লগৈ। ৰ'ব ৰ'ব, এইখিনি এটা কথা মনটোত উকমুকনি লৈছে। মানি ল'লোঁ জোনমণি ৰাভা দুখী আছিল, দুখী তেওঁ। তেওঁক নিবলৈ লখিমপুৰৰ পৰা আৰক্ষীৰ দল 16 মে'ৰ নিশা আহি আছিল। এইসমূহ জানি শুনিও কিয় জোনমণি ৰাভাক মাৰুতি বাহনখন লৈ অকলে ওলাই যাবলৈ দিয়া হ'ল এছ পি কাৰ্যালয়ৰ পৰা, কিয় সেয়া তদাৰক কৰা নহ'ল? যদি তাৎক্ষণিকভাৱে ৰিজাৰ্ভ ক্ল'জ কৰি জোনমণি ৰাভাক শীৰ্ষ মহলৰ পৰা গ্ৰেপ্তাৰৰ বাবে নিৰ্দেশ আছিলেই, তেন্তে কিয় দুপাল পিটা বৰষুণৰ মাজতে নিজৰ বাহনেৰে ওলাই যাব পাৰিলে জোনমণি ৰাভা? কিয় আৰক্ষীৰ নিৰাপত্তা বেষ্টনীৰ মাজত কেইটামান ঘণ্টাও ৰাখিব নোৱাৰিলে জোনমণি ৰাভাক? যদি জোনমণি ৰাভা অভিযুক্ত আছিলেই, তেওঁক আটক কৰি নগাঁও সদৰ থানাতে আৰক্ষীয়ে ৰাখিব নোৱাৰিলেহেঁতেনে? চি বি আইৰ তদন্তত সেই প্ৰশ্ন সাঙুৰ খাইছিলনে? চি বি আইৰ প্ৰতিবেদন অনুসৰি জোনমণি ৰাভাই ছিট বেল্ট পৰিধান কৰি আছিল, তেওঁৰ বাহনখনত সেই সময়ত আন কোনো ব্যক্তি নাছিল বুলিও মাৰুতি যি কোম্পানী সেই মাৰুতিয়ে নিশ্চিত কৰিছে। দুৰ্ঘটনাৰ সময়ত জোনমণিৰ বাহনৰ এয়াৰবেগ খোল খাইছিল, গতিকে তেওঁৰ দেহত আঘাতৰ চিন কম আছিল বুলিও চি বি আইৰ প্ৰতিবেদনত উল্লেখ আছে। যিহেতু চি বি আইৰ প্ৰতিবেদন দাখিল হ'ল, সেয়েহে পূৰ্বৰ কিছুমান কথা আমাৰ মনত আহিছে আৰু সেইকাৰণে দৰ্শক ৰাইজলৈ বুলি সেইবিলাক আমি আগবঢ়াই আছোঁ। জোনমণি ৰাভাৰ মাতৃয়ে এসময়ত কৈছিল তাইক কোনোবা শত্ৰুৱে মাৰিলে তাইক কেতিয়াও এনেকৈ নমৰে, তাইক ওপৰৰ পৰাও চাপ দিছে, ইমান আশা আকাংক্ষা থকা মানুহ কেতিয়াও এনেকৈ মৰিব নোৱাৰে, তাইক মাৰিলে। তাৰপিছত আৰু এক বিস্ফোৰক অভিযোগ তুলিছিল জোনমণি ৰাভাৰ মাতৃয়ে। তেওঁ কৈছিল ৰদেৰে মৰিয়াই হত্যা কৰা হৈছে জোনমণিক, দেহৰ বিভিন্ন অংশত ৰদেৰে প্ৰহাৰ কৰা দাগ স্পষ্ট বুলি দাবী আছিল মাতৃৰ। কি আছিল সেই দুটা বিশেষ মন্তব্য আমি আপোনালোকলৈ আগবঢ়াইছোঁ। তাইক ওপৰৰ পৰাও হেডেক দিছে, তাই কোনোবাই কিবা কৰি মাৰিলে, মই কাক লৈ জীয়াম বেটা, কোনে খাব কোনে খাব বেছে। কালি দিছে কিবা কৰিছে, মোক চকলা হৈ আহিছে হয় বৰ বাচাটো,
জোনমণি আভাৰ মৰণোত্তৰ পৰীক্ষাৰ ৰিপৰ্ট অনুসৰি জোনমণিৰ দেহৰ ৰাজহাড় ভঙা আছে, মূৰৰ পাছফালে আছে আঘাত, আঁঠু ভৰি আৰু কিলাকুটিটো, হাতৰ কিলাকুটিটো আছে আঘাত। এই মৰণোত্তৰ পৰীক্ষাৰ প্ৰতিবেদন প্ৰকাশ হোৱাৰ পাছতেই জোনমণি ৰাভাৰ তদন্ত কিমান সঠিক পথেৰে আগবাঢ়িছে তাক লৈ সৃষ্টি হৈছিল অলেখ বিতৰ্কৰ। এটা বিতৰ্ক আমাৰ মাজত আছে, জোনমণি ৰাভাৰ মৰণোত্তৰ পৰীক্ষাৰ ফলাফল হেনো জনা শুনা অভিজ্ঞ চিকিৎসকে কৰা নাছিল এইবুলিও মন্তব্য কৰিছিল গুৱাহাটী চিকিৎসা মহাবিদ্যালয়ৰ ফৰেনচিক বিভাগৰ প্ৰাক্তন মুৰব্বী অধ্যাপক ডাক্তৰ প্ৰতাপ চন্দ্ৰ শৰ্মাই। এনেকেতো নহয়, লেফ ফোৰহেড বুলি কথা নাই, ৰাইট ফোৰহেড বুলি কথা নাই, ফোনটো হ'ব লেফ্ট ছাইড অফ দি ফোৰহেড, ৰাইট ছাইড অফ দি ফোৰহেড, এইটো কিন্তু ইয়াতে দিছে লেফ ফোৰহেড, এইটো দিলিটো নহয়, এনেকৈ কোনো হেৰি লেখা নিয়মে নহয়। এইটো এইটো সঠিক ৰিপৰ্ট দিয়া নাই নেকি ছাৰ? ৰিপৰ্ট সেনেকৈ নহয়, এইটো এইটো কোনো ৰিপৰ্ট লেখাটো লেফ্ট ফোৰহেড ৰাইট ফোৰহেড বুলি কোনো নালাগে, ফোৰহেডটো ফোৰহেডটো লাগিলে যিবিলাক প্ৰমিনেণ্ট ছাইড আছে তাৰ পৰা লাগিব, যে ইমান চেণ্টিমিটাৰ ফ্ৰম দি ৰুট অফ দি নোজ, হয়নে কথাটো, বা ইমান চেণ্টিমিটাৰ ফ্ৰম দি আপাৰ পাৰ্ট অফ দি এইটো যিটো হেৰি আছে কি বোলে লেফ্ট আই ফ্ৰম অমুক চেণ্টিমিটাৰ এইটো আউটাৰ ফ্ৰম মিড লাইন। মানে ছাৰ এইটো এইটো মানে সঠিক ৰিপৰ্টটো যিখিনি দিব লাগিছিল তাত ইয়াত উল্লেখ নাই নেকি ছাৰ? এইটো ৰিপৰ্ট কোনো এটা জানা মানুহে লেখা ৰিপৰ্ট নহয়, কোনো ডাক্তৰে লেখা ৰিপৰ্ট নহয়। আৰু এটা কথা, এইখিনিতে আগৰ প্ৰতিবেদনসমূহত দোহাৰিছিলোঁ যদিও পুনৰ এবাৰ দোহাৰিছোঁ সেই কথা, দোহাৰ প্ৰয়োজন আছে এইবোৰ কথা। ছ'চিয়েল মিডিয়াত ভাইৰেল হোৱাৰ লগতে সংবাদ মাধ্যমত প্ৰচাৰ হৈছিল নগাঁও সদৰ থানাৰ আৰক্ষীৰ বাহন চালক অনিল ভূঞাৰ এটা বিস্ফোৰক কল ৰেকৰ্ডিঙৰ বিষয় লৈ। প্ৰথমতে সেইটো কোনো অজ্ঞাত লোকৰ বুলি বিবেচিত হৈছিল যদিও পাছত নগাঁও সদৰ থানাৰ ড্ৰাইভাৰ অনিল ভূঞাৰ বুলি তেওঁ নিজেই স্বীকাৰ কৰিছিল। প্ৰথমে পুনৰ সেই কল ৰেকৰ্ডিং আমি দৰ্শক ৰাইজলৈ বুলি আগবঢ়াইছোঁ। জোনমণি মৰাৰ আগত তাই নগাঁৱত তিনিবাৰমান ঘূৰিছে, তাইৰ গাড়ীত কোন আছিল জানো? কোন আছিলে বা ৰ? তাৰপিছত অ' চি এডিশ্যন এছ পি এছ পি এডিশ্যন এছ পি মানে আপোনাৰ কোম্পান এহেঁতে এছ পি লগত কি আলোচনা কৰিছে? তাৰ ধৰ আধা ঘণ্টা পিছত অ' চি আহি থানাত চটাপট কৰি ঘূৰি সিফালে গৈছে সিফালে গৈছে, মানে জোনমণি মৰাৰ পিছত? নাই নাই, আগত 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 ইয়াৰ আগৰ কথা নাই, ইফালে গৈছে সিফালে গৈছে, ড্ৰাইভাৰ মাতিছে, তাৰপিছত পি এছ অ' নাই তাত নিতুল বৰা বুলি ইউ এটা লৈ পেলাই অ' চি ওলাই গুচি গ'ল। নিতুল বৰা? কোন হয় সি? এই ইউনি চিপাহী। বেছিকৈ বহুত ভাল হয়, মই ঘৰত অকলে আছো, কওক টাইমবিলাক কৈ দিবি আৰু ধুনীয়াকৈ মিলে, তাইও সুখ এটা পাব লাগেতো, তেতিয়া ধৰ তাইক কোনোবাই মাৰি আছে, কোনে মাৰিছে সেই বস্তুটো, এতিয়া সেই বস্তুটো কোনে মাৰি আছে মানে বস্তুটো আমি গম নাপালে, মাৰিছে ৰদে মাৰিছে ন, পুলিচ নে কি বেলেগ মানুহ? এই বেলেগ কোনোবা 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 এটা মানুহ হৈছে, পুলিচ নহয় মানে, পুলিচ কোন জেগাত মাৰিছিলে? নগাঁও টাউনৰ ভিতৰতে মাৰিছে ৰদেদি, কিন্তু তাইক কেইটামান বজাত মাৰিছে জানো? কেইটাত? এতিয়া নহয় আমি যেতিয়া বিচাৰি ফুৰিছোঁ বাৰটামান ৰাতি, তাইহঁতৰ বাৰটামান ভিতৰত মাৰি পেলাই তাইক ৰদেদি কোনোবাই মাৰিছে মানে পুলিচ নহয় বেলেগে মাৰিছে, তেতিয়া আপুনি কৈছে মই আকৌ এৰি তাই
কোনে কৈছে ফোন কৰিছে? আমাৰ অসি কি কৈছে? অসি এছ পি ফোন কৰি কি কৈছে? দুটা পোন্ধৰ মানত আমাৰ খবৰ আহিছে তাই স্পট বুলি মৰি গ'ল। আৰু তাৰপিছত এছ পিয়ে যিটো প্ৰত্যক্ষ দৰ্শীয়ে কৈছে গাড়ীখন তাতে ৰখাৰ পিছত দহ মিনিটৰ পিছত এখন ট্ৰাকে শুনালে মাৰিছে। তাই জোতা জোৰ ভৰিত লাগি থাকিব লাগিছিল, কিন্তু তাৰ আগতে সিহঁতে কিবা ৰেপ চেপ কৰিছিল দেই। দুটা মানুহ আছে, কোন কোন বা এতিয়া সেইকেইটা এতিয়া কোন মানে পুলিচৰ মানুহ নে বেলেগৰ মানুহ? এইটো পাগলি গ'ল না। কিন্তু মাকে যে আপোনাক কৈ আছে ৰাভা ৰাভা কথা যে কৈ আছে, কোন এইটো কোন আছে জান? কোন সৰ্বঙা থানা আহিছিল যে ৰাভা, অঁ কথাটো সত্য শুদ্ধটো আমি ওলাব লাগিব না, কথাটো বেয়া হৈছে নহয়। এই ছোৱালীজনী বহুত সাহসী ছোৱালী আৰু বহুত ভাল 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 আছে চবৰে লগত, মানে তাই মানে এনেকুৱা এড্ৰেছ কৰে নহয়, মানে বহুত ধুনীয়া। ইয়াৰ ৰহস্যত আমাৰ পুলিচ এই গোটেইকেইটা জড়িত আছে। মানে এটা কথা ক'ব পাৰোঁ, জুনমণিয়া ভাৰ যিটো জুনমণিয়া ভাৰ মৃত্যু মানে নগাঁৱৰ পৰা পুলিচ আপোনাৰ জড়িত আছে? পুৰা জড়িত। এছ পি আছে, এছ পি আছে, কোম্পাং আছে, আকৌ আপোনাৰ ক্ৰাইম আছে, ক্ৰাইম আছে, সৰ্বঙা মানুহে বিস্ফোৰক কল ৰেকৰ্ডিং এটা ভাইৰেল হ'ল আৰু সেই কণ্ঠস্বৰ অনিল ভূঞাৰ হয় বুলি দাবী কৰাৰ পাছতো কিয় এই সন্দৰ্ভত বিস্তৃত ৰূপত তদন্ত নহ'ল? সোধা পোছাৰ বাবে অনিল ভূঞাক মতা হৈছিল যদিও চি বি আইয়ে কালি যিখন প্ৰতিবেদন দাখিল কৰিলে চূড়ান্ত প্ৰতিবেদনত অনিল ভূঞাৰ প্ৰসংগই কি স্থান পালে প্ৰতিবেদনত নে স্থান নাপালেই? কোন আছিল কামাং উপাধিৰ সেইগৰাকী বিষয়া? কিয় নগাঁৱৰ থানাসমূহৰ গেটসমূহ বন্ধ কৰিবলৈ দিয়া হৈছিল? ভূঞাই দাবী কৰাৰ ধৰণে সঁচাকৈ ৰদেৰে মৰিয়াই হত্যা কৰাৰ দৰে ঘটনা ঘটিছিল নেকি? এইবোৰ বিষয় গভীৰভাৱে বিশ্লেষণ কৰা হ'লনে চি বি আইৰ তদন্ত? ইপিনে জুনমণি ৰাভাৰ মৃত্যুৰ নিশাই তেওঁৰ আৱাসত এছ পি লীনা দলেৰ নেতৃত্বত অভিযান চলিছিল, যিটো কথাক লৈ জুনমণি ৰাভাৰ মাতৃয়ে কইনাৰ মৃত্যুৰ পাছত অভিযান চলোৱা বুলি অভিযোগ কৰিছিল। কিন্তু জুনমণিৰ আৱাসত থকা চি চি টিভিৰ দৃশ্য অনুসৰি সেই অভিযান চলিছিল নিশা 1:13 আনহাতে জুনমণিৰ বাহনখন দুৰ্ঘটনাত পতিত হৈছিল নিশা 1:16 এই কথা চি বি আই প্ৰতিবেদনত উল্লেখ কৰিছে। গতিকে অভিযান জুনমণিৰ মৃত্যু হোৱাৰ পাছত হোৱা বুলি যিটো অভিযোগ মিছা সেইবুলি মিছা বুলি প্ৰতিবেদনত উল্লেখ কৰিছে চি বি আইয়ে। মুঠৰ ওপৰত জুনমণি ৰাভাৰ মৃত্যু সম্পৰ্কীয় চি বি আইৰ তদন্তৰ প্ৰতিবেদনত এটা কথা তেওঁলোকে নিশ্চিত কৰিলে যে জুনমণিৰ মৃত্যুত কোনো দ্বিতীয় ব্যক্তি জড়িত নাছিল, অৰ্থাৎ ই হত্যাকাণ্ড নহয় বৰং এটা দুৰ্ঘটনা, আত্মহত্যাও নহয় হেনো। কিন্তু নকল সোণৰ ব্যৱসায়ত জুনমণি ৰাভাৰ লগতে অন্য আৰক্ষী বিষয়া জড়িত থকাৰ প্ৰমাণ ভালদৰেই পালে চি বি আইয়ে। চি বি আইৰ প্ৰতিবেদনত উল্লেখ থকা অনুসৰি জুনমণি ৰাভাই নগাঁও থানাত ৰুজু হোৱা নকল সোণৰ বেহা সম্পৰ্কীয় গোচৰত
লখিমপুৰত অভিযান চলোৱা বিষয়টোত মনোজ ৰাজবংশী আৰু নগাঁৱৰ তেতিয়াৰ অতিৰিক্ত আৰক্ষী অধীক্ষক ৰূপজ্যোতি কলিতাৰ নাম সাঙুৰ খাইছিল। জোনমণি ৰাভাই, লখিমপুৰ আৰক্ষীয়ে নজনাকৈ লখিমপুৰত অভিযান চলোৱাৰ কথা এ এছ পি ৰূপজ্যোতি কলিতা আৰু পৰিদৰ্শক বা অ' চি মনোজ ৰাজবংশী অৱগত আছিল। তেওঁলোকেই জোনমণি ৰাভাক লখিমপুৰলৈ পঠিয়াইছিল হেনো। আৰু লখিমপুৰৰ পৰা জোনমণি ৰাভাই মুঠ 6 লাখ টকা আনিছিল বুলি চি বি আইৰ প্ৰতিবেদনত প্ৰকাশ পাইছে। তাৰে 1.5 লাখ টকা এ এছ পি ৰূপজ্যোতি কলিতাই লৈছিল, 50,000 টকা অ' চি মনোজ ৰাজবংশীয়ে লৈছিল, 90,000 টকা অনলাইনত লৈছিল, যিখিনি তেওঁলোকৰ সূত্ৰসমূহক দিয়া হৈছিল। প্ৰায় 1.25 লাখ টকাৰে জোনমণিয়ে এটা আইফোন ক্ৰয় কৰিছিল বুলি চি বি আইৰ যিখন প্ৰতিবেদন চূড়ান্ত প্ৰতিবেদনত উল্লেখ আছে, আৰু বাকীখিনি টকা জোনমণিয়ে জমা ৰাখিছিল। জোনমণি ৰাভাৰ মৃত্যুৰ নিশা তেওঁৰ আৱাসত এছ পি লীনা দলৈৰ নেতৃত্বত চলা অভিযানত প্ৰায় 4 লাখ টকা জব্দ হৈছিল। চি বি আইৰ প্ৰতিবেদনত প্ৰকাশ পোৱা অনুসৰি এই টকাখিনি জোনমণিৰ মাতৃ তথা তেওঁলোকৰ ঘৰত জমা থকা টকাৰ লগতে লখিমপুৰৰ পৰা অনা টকাখিনিৰো কিছু অংশ আছিল হেনো। জোনমণি ৰাভা বাৰু গুচি গ'ল, কিন্তু তদন্তৰ প্ৰতিবেদন দাখিল কৰিলে যদিও ইমান টকা লোৱাৰ প্ৰমাণ পোৱাৰ পাছতো 1,00,000, 1.5 লাখ এ এছ পি ৰূপজ্যোতি কলিতা, অ' চি মনোজ ৰাজবংশী, এছ আই আভাজ্যোতি ৰাভাক গ্ৰেপ্তাৰ নকৰিলে কিয়? চি বি আইৰ হাতত তদন্ত প্ৰক্ৰিয়া অৰ্পণ কৰাৰ পাছত এজন অভিযুক্তক প্ৰমাণ পোৱাৰ পাছতে গ্ৰেপ্তাৰ কৰাৰ কৰ্তৃত্ব নাছিল নেকি কিবা আইনী প্ৰক্ৰিয়াৰ মাজেৰে? এনে দেখোন বিৰোধী নেতাৰ ওপৰত ই ডি চি বি আইৰ দৰে তদন্তকাৰী সংস্থাৰ হেন চকু থাকেই। অভিযোগ উঠা মাত্ৰকে গ্ৰেপ্তাৰ কৰি জেৰা আৰম্ভ কৰি দিয়ে দেখোন। তেনেক্ষেত্ৰত টকা লোৱাৰ প্ৰমাণ পোৱা বুলি যদিহে চূড়ান্ত প্ৰতিবেদনত উল্লেখ কৰিছেই, তেন্তে দুৰ্নীতিক নিবাৰক শাখা বা ই ডিৰ সহায় লৈ চি বি আই দেখোন তেওঁলোকক গ্ৰেপ্তাৰ কৰিব পাৰিলেহেঁতেন আৰক্ষী বিষয়াকেইজনক। আৰু এটা কথা উল্লেখ কৰি থওঁ, আত্মসমৰ্পণ কৰি গ্ৰেপ্তাৰ হৈ 3 দিন ন্যায়িক জিম্মাত কটাই অৱশেষত উত্তৰ প্ৰদেশ পোৱা গৈ কণ্টেইনাৰখনৰ চালক সুমিত কুমাৰৰ দেখোন এতিয়া কোনো সুংসূত্ৰই নোহোৱা হ'ল। প্ৰতিবেদনটো হয়তো তেওঁৰ কথা নাহিলেই। বাহনখনৰ চালক সুমিত কুমাৰৰ বিৰুদ্ধে ভাৰতীয় দণ্ডবিধি আইনৰ 279, 427 আৰু 304 নম্বৰ ধাৰা লগোৱা হৈছিল। ৰাজপথত অতি বেগত অসাৱধানতাৰে বাহন চলালে 279 নং ধাৰা লগোৱা হয়। জোনমণি বাহনখনৰ ক্ষতি সাধনৰ বাবে লগোৱা হৈছিল 427 নং ধাৰাত আৰু 304 নং ধাৰাটো লগোৱা হৈছিল মৃত্যু ঘটোৱাৰ বাবে। 279 নং ধাৰাৰ মতে অসাৱধানে বাহন চলাই দুৰ্ঘটনা কৰা বুলি প্ৰমাণ হ'লেও 6 মাহৰ কাৰাবাস। কিন্তু এক ৰহস্যজনক ঘটনাত জড়িত চালকজনে সকলোৰে অগোচৰেই 3 দিনতে জামিন পাই উত্তৰ প্ৰদেশলৈ গুচি গ'ল। এই প্ৰসংগবোৰ চি বি আইৰ প্ৰতিবেদনত স্থান নাপালে কিয়? এটা কথা আপোনালোকক উনুকিয়াই দিওঁ, একেই হিট এণ্ড ৰাণ গোচৰত জড়িত ৰাজকন্যা বৰুৱাই কেইবামাহো কিন্তু জেলত কটাবলগীয়া হৈছিল। এতিয়া আহিছোঁ চি বি আই তদন্তৰ চূড়ান্ত প্ৰতিবেদনত, প্ৰতিবেদন আদালতত দাখিল কৰাৰ পাছত হোৱা প্ৰতিক্ৰিয়াসমূহলৈ। প্ৰথমে অসহায় মাতৃৰ প্ৰতিক্ৰিয়া আপোনালোকলৈ বুলি আগবঢ়াম। যদি ছোৱালীজনী হাত ভৰি ভাগি বিচনাত পৰি থাকিলহেঁতেন তেতিয়াও ক'লোহেঁতেন মোৰ এক্সিডেণ্ট হৈছে, মোক কোনোবাই মাৰিছে। এতিয়া ক'বলৈ কোনো নাই, সাক্ষ্য প্ৰমাণ নাই, গতিকে ৰাইজে চব দেখিছে। তেওঁ লগতে কয় যে চি বি আইৰ পৰা তেওঁ ন্যায় পাব বুলি আশা কৰিছিল। তেওঁ কি ক'লে আমি শুনাই লৈছোঁ। মইতো আৰু কি ক'ম, ক'ব লগাটো যিমান ক'ব লগা আছিল কৈয়ে দিলোঁ। আগতে চবে চাই কিনে গমে পাইছে ছোৱালীৰ ডেড বডি, গাড়ীৰ এক্সিডেণ্ট, আৰু মই একো বুজাবও নোৱাৰোঁ আৰু একো ক'বও নোৱাৰোঁ। আজি যদি ছোৱালীটোৰ হাত ভৰি ভাঙি থাকিলে হয়, বিচনাত পৰিও থাকিলে হয়, তেতিয়াহ'লে ক'লে যে মোৰ এক্সিডেণ্ট হৈছে মা, বা কোনোবাই ধৰি কিনে মাৰিছে, বা কোনোবাই কিবা কৰিছে, এতিয়া কোৱা মাতা কোনো মানুহেই নাই, একো সাক্ষী প্ৰমাণ নাই। সেইটো কাৰণে মই যিমানখিনি পাইছোঁ চবুত চব ৰাইজকে দিছোঁ, গম পাইছে। এতিয়া ৰাইজে বিচাৰ কৰক কেনেকুৱা। ইপিনে প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে শিৱসাগৰ সমষ্টিৰ বিধায়ক অখিল গগৈয়ে। অখিল গগৈৰ দাবী, আজিকালি চি বি আইৰ কথা সকলোৱে জানে,
CBI সাংঘাতিক ধরনের রাজনৈতিকভাবে প্রভাবিত হয়। সেয়ে জুনমণি আভার গোটেই বিষয়টি এগারী কার্যবাহী ন্যায়াধীশের জড়িয়ে তদন্ত করাব লাগে। এই সন্দর্ভত দেবব্রত শইকীয়ায় প্রতিক্রিয়া প্রকাশ করে কয়, এয়া এক অস্বাভাবিক মৃত্যু বলে সকলে জানে, ইয়ার সঙ্গে জড়িত বহু কথা এটা নস্যাত করা হয়েছে, আরক্ষীর গাড়ি চালক এজনেও বহু কথা কৈছিল। এক পরিকল্পিত হত্যাক ঢাকি দিয়া হয়েছে। প্রতিক্রিয়া প্রকাশ করেছে জীপাল কৃষক শ্রমিক সংঘর মুখ্য উপদেষ্টা সোণেশ্বর নরহে। এটা প্রতিবাদী সত্তাক কলিতে মোহারি পেলাবলৈ জুনমণি রাভাক হত্যা করওয়া হল বলে বিস্ফোরক অভিযোগ সোণেশ্বর নরহর। জুনমণি রাভার হত্যাকাণ্ডর CBI তদন্তর যখন চার্জশিট, সেই চার্জশিটক আমার সন্দেহ আছে। আমি আসলে এই খুব দুর্ভাগ্যজনক আখ্যা করছো যে গৃহ বিভাগের ভিতর চরাত এক প্রতিবাদত সুচার হওয়ার কারণে জুনমণি রাভাক আসলে একটা হলঠেকত পেলাই দিয়া হল। কারণ এই ধরনের একটা প্রতিবাদ যদি সর্বত্রে যদি মূর দাঙি উঠে তেতিয়াহলে ইয়াত পুলিশ ব্যবস্থার শেহতিয়া ফেসিবাদী শাসন ব্যবস্থাতে অচল হয়ে যাব। গতি কলিতে এনেকা প্রতিবাদী সত্তাক মোহারি পেলার অভিসন্ধিতেই জুনমণি রাভাক একটা পরিকল্পিত হত্যালয় ঠেলি লই যাওয়া হল। আর ইয়াক সাধারণ একটা দুর্ঘটনা সজাই জনমানসক আসলে চকুত ধুলি মরার একটা কু অভিসন্ধিত লিপ্ত হয়েছে BJP শাসিত হিমন্ত বিশ্ব শর্মা সরকার। আর একটা কথা, শেহতিয়া যদি আমি ধারাবাহিক যে আচরণ দেখিছো হিমন্ত বিশ্ব শর্মার, সাধারণ একটা ঘটনা বিয়া বারো সকল হেলিকপ্টার উড়াই খা খবর করবলে যাওয়া, কোরবার ইনসিডেন্টত কোরবার কারবার হয়েছে গই তাত পলিটিসাইজ করব পারি নাকি তাক চেষ্টা করা, এনেকা সকল মানুষের ঘরলেকে গই সহানুভূতি প্রকাশ করে সহমর্মিতা প্রকাশ করে। কিন্তু জুনমণি রাভার কাণ্ড বিভাগের গৃহ বিভাগের দপ্তরের মন্ত্রী হিমন্ত বিশ্ব শর্মা স্বয়ং মুখ্যমন্ত্রীজনে আর বিভাগের এগারী বলিষ্ঠ এগারী কর্মীয় জুনমণি রাভার মৃত্যুত কিন্তু সাধারণভাবেও এটা খবর নোলাটে আসলে সন্দেহ যে আছে গোটে ঘটনাটো আমি ভাবিব পারো। আর CBI ED কার হাতের মানে হাতিয়ার এইবুর আমি জানিবলে আর বাকি নাই। কিন্তু ডর কথা হল জুনমণি রাভা মাঝরাতে 12 বজাত কি পরিস্থিতিত বাহির ওলাবলগা হল, আর এগারী পুলিশ কর্মী তদন্তর কামত যদি আসছিল সিকিউরিটি কেউ নাছিল, কলে গেল সিকিউরিটিবিল? নিশ্চিতভাবে এটা পরিকল্পিত, কোনো ধরনের অপারেশনের কারণে যাওয়া নাই, কোনো থানাত কোনো রেকর্ড নাই শেহতিয়া কত যে ইনভেস্টিগেশনের কারণে। কারণ জানে যে সর্বত্রে সেই সময়ত যে আনন্দ মিশ্রর নেতৃত্বত যে মানে সোণর যে ব্ল্যাক যে মার্কেট, এই মার্কেটটোর সিন্ডিকেটবিল ধরা পেলার যে অভিযান বলে কই আসে খুব পেপার গিমিক রচনা করেছিল, সেই সময়ট এই প্রতিরোধ ব্যবস্থাটার কারণে এই যে কেলেঙ্কারবিল উন্মোচন করার ক্ষেত্রে জুনমণি রাভার একটা বলিষ্ঠ ভূমিকা আছে। গতি ইয়াত আসলে মাফিয়ার লগত সরকারের যে মিতিরালি এই উন্মোচিত হওয়ার ভয়তে জুনমণি রাভার মুখ বন্ধ করার কারণে প্রচেষ্টা করেছিল। আর নিরীহ জুনমণি রাভা উঠি অহা এগারী যুবতী জনজাতীয় এগারী সুযোগ্য কন্যাক আসলে বলির পাঠা সজালে সরকার হিমন্ত বিশ্ব শর্মার গৃহ বিভাগ। এই খুব দুর্ভাগ্যজনক, এই গরিহণা দিবলগা কথা। আর আটাইতক ডর কথা যে তদন্তটি ইমান দীঘলে কেউ করবল ফার্ষ্টেক এটা সিস্টেম থাকুতে CBI দুবার করে জনতায় প্রতিবাদ করার ভিত্তিতহে CBI তদন্তটি দিলে, নলে কিন্তু মুখ্যমন্ত্রী কোনো CBI তদন্তলে এড়ি দিয়া নাছিল। আর পুলিশে সাধারণ ঘটনা হিসাবে সজাব খুঁজেছিল, গই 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 তেওঁরে মিতির কুটুম তেওঁর মানুহক ব্যবহার করে CBI টুকু নিজের কায়েম করে লই সরকারখনের যোগেদি ভাবমূর্তি বিনষ্ট হওয়ার পর নিজক রক্ষা করবলে জুনমণি রাভার হত্যাক সাধারণ দুর্ঘটনা বলে সজাবলে আজি উঠি পড়ে লাগিছে। আর CBI চার্জশিটেও সেইটুকে করে হিমন্ত বিশ্ব শর্মার সরকারখনক আসলে একটা সুস্থিরতা ঘুরে আনি দিছে। আনফালে প্রতিক্রিয়া প্রকাশ করেছে ছাত্রমুক্তি সংগ্রাম সমিতির কেন্দ্রীয় সাংগঠনিক সম্পাদক পিন্টু গগৈ। CBI দরে তদন্তকারী সংস্থায় স্বতন্ত্রতা হেরুয়ার মুখ্যমন্ত্রী আর DGP সূত্রলিপিতহে চার্জশিট প্রস্তুত করা বলে বিস্ফোরক অভিযোগ তোলে পিন্টু গগৈয়ে। কি কলে আমার হাতত মন্তব্য আছে আমি শুনাই লো। চার্জশিট সম্পূর্ণ এখন হতাশাজনক চার্জশিট, আর চার্জশিট জুনমণি পরিয়াল জুনমণি রাভার পরিয়ালের মাতৃ
আর অসমবাসীক আসলে চূড়ান্তভাবে এখন অন্যায় করা এখন চার্জশিট, যখন চার্জশিট আমি সন্দেহ প্রকাশ করেছো যে সিবিআইয়ে সেখন হিমন্ত বিশ্ব শর্মা আর আরক্ষী সঞ্চালক প্রধান ডিজিপি জিপি সিংয়ের সুতলপিট প্রস্তুত করাহে আসলে এখন চার্জশিট অর্থাৎ চূড়ান্ত প্রতিবেদন বলে আমি সন্দেহ প্রকাশ করেছো। কারণ সাত মাহ ধরে নগাঁত বাহর পাতি লয় সিবিআই দলটোয়ে আমার সমগ্র অসমবাসীর আশঙ্কা আর সন্দেহ আর বহু কারণ ইতিমধ্যে জলজলপল্পট হয়ে পড়েছিল সেই সময় যে পুলিশ বিষয়া জুনমণি রাভাক কিদরে আসলে হত্যা করা হয়েছিল এয়া বহু প্রমাণ সেই সময় আসলে সকল কথা পোহরলে অহার পিছতো সিবিআই দরে একটা উচ্চ স্তরীয় তদন্তকারী সংস্থায় সাত মাহত তেওঁলোকে কব বিচারিলে যে জুনমণি রাভা একটা সাধারণ ঘটন দুর্ঘটনার মৃত্যুহে হল। গতি এইখন আমি পুনের কইসু আমি সন্দেহ প্রকাশ করছো যে সিবিআইয়ে সাত মাহ তদন্ত করে লেহেমিয়া গতিরে তদন্ত করে ক্ষিপ্রতায় নকরি কেবল হিমন্ত বিশ্ব শর্মা আর জিপি সিংয়ের সূত্রলপিত এখন প্রস্তুত চার্জশিট প্রস্তুত করলে আর সেই চার্জশিটখনে আসলে দাখিল করলে বলে আমি সন্দেহ প্রকাশ করছো। কারণ এই চার্জশিটখনে জুনমণি রাভার লগতে জুনমণি রাভার মাতৃ পরিয়াল আর অসমবাসীক এই চার্জশিটখনে কেতিয়াও ন্যায় প্রদান করা নাই। এই ধরনের আসলে কাণ্ডয় সিবিআই দরে একটা উচ্চ স্তরীয় যদন্তকারী সংস্থা যার নিজস্বতা আছে যার স্বতন্ত্রতা আছে কিন্তু এটা সিবিআই ইডি এনআইএ যা তদন্তকারী সংস্থা আমি দেখবলে পাইছো এই তদন্তকারী সংস্থাবিল আমি কার পকেটত সুমাই আছে কার নির্দেশত চলে সেয়া লাহে লাহে আসলে আমার রাইজে অনুমান করবছে আর এই অতি গণতন্ত্রের একটা অশুভ লক্ষণ। প্রতিক্রিয়া প্রকাশ করেছে প্রগতিশীল নারী সন্থার রাজ্যিক সম্পাদিকা মৃণালী দেবীয়ে। তেওঁনো কি কলে আমি আপোনালোকৰ বুলি আগবঢ়াইছো। সিবিআই তদন্ত প্রতিবেদনত উল্লেখ করেছে যে কি কয় মৃত্যুটো হয়েছে তেওঁ এক্সিডেন্টলি মৃত্যু হয়েছে বলে কৈছে। কিন্তু আমি এই ক্ষেত্রে আমি সদৌ প্রগতিশীল নারী সংখ্যা এই আমি কৈছো যে এটা দুর্ভাগ্যজনক। কারণ সিবিআই একটা কেন্দ্রীয় একটা সংস্থা, এই একটা সেন্ট্রেল সংস্থা হয়ে পেলায় এই সংস্থাটোয়ে আমি ভাবিছিল একটা ন্যায় প্রদান করব। কিন্তু আমি দেখিছো যে আজি হিমন্ত বিশ্ব শর্মা যেতিয়া জুনমণি রাভার ঘটনা সংঘটিত হয়েছিল কেউফালে সকল রাইজে প্রতিবাদ সাব্যস্ত করেছিল, সেই প্রতিবাদ সাব্যস্ত করার সময়ত মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মায় কে যে সিবিআই তদন্ত হব লাগে। আমি দেখিলো যে সেই সিবিআই তদন্তটা একটা রহস্যজনক তেওঁ যদি উক্তি দিছিল আর সেইটোৱে হয়েছিল। কিন্তু আমি তেতিয়া সেই সময়ত আমি কৈছিল যে ন্যায়িক তদন্ত হব লাগে। কিন্তু ন্যায়িক তদন্তর বিপরীতে সিবিআই যে তদন্ত হল এই তদন্তই একদম আজি সেই ক্ষেত্রতে আমি কব বিচাৰিছো যে রহস্যজনক। আর এই ক্ষেত্রে আমি কব বিচাৰিছো ইতিমধ্যে অসম সরকার তথা হিমন্ত বিশ্ব শর্মা নেতৃত্বাধীন বিজেপি সরকার ইতিমধ্যে মহিলা নিরাপত্তা দিয়ে যে ব্যর্থ হয়েছে এই আমি আজি জুনমণি রাভার ঘটনায় শেহতীয়াকে প্রমাণ করেছে। আর আমি কব বিচাৰিছো যে জুনমণি রাভার যে সিবিআই তদন্ত নহয় আমি এটাও কব বিচাৰিছো ডিমান্ড করব বিচাৰিছো যে এই ন্যায়িক তদন্ত হব লাগে। কারণ এই যে অপরাধী হিসাবে লীনা দলে আসে এই লীনা দলে কিয় হেৰি কৰা হৈছে, লীনা দলে কিয় আউটত আনিব নোৱাৰিলে, লীনা দলে কিয় অপরাধী সজাব নোৱাৰিলে, আজি ইমান ঘটনা সংঘটিত হৈছে। এই ঘটনাসমূহৰ মূলত হৈছে যে পুলিচ প্রশাসনে যে মহিলা সন্দৰ্ভত যে একো তেওঁলোকে ৰিপৰ্ট দিব নোৱাৰে, একো কৰিব নোৱাৰে, এইটো আজি প্ৰমাণ হৈছে। এনেদৰে এতিয়া জুনমণি ৰাভাৰ মৃত্যুৰ গোচৰত চিবিআইয়ে যি চূড়ান্ত প্ৰতিবেদন দাখিল কৰিলে তাৰ পাছতে কিছুমান সন্দেহ বা প্ৰশ্নবোধক উত্থাপিত হৈছে বা প্রশ্নবোধক কিছুমান রই গেছে এই যূড়ান্ত প্রতিবেদন সেই চূড়ান্ত প্রতিবেদনত এনেকা ধরনের যুক্ত বিশ্লেষণাত্মক বা বাতরি বা নিরপেক্ষ যা বাতরি তারপরে আপনাদের চাই থাকিব নর্থ ইস্ট নাও। আর এই আমার এই বিশেষ প্রতিবেদনত মূর সহায় সহযোগিতা সহযোগিতা আগবহালে ভিডিও জার্নেলিস্ট পার্থপ্রতিম বরদলে চাই থাকিব নর্থ ইস্ট নাও। ধন্যবাদ।